আমার ফ্লেটত সকলোৱে মিলি ইমান বিভিন্ন ধৰণৰ ফুল লগাইছে ন, দেখিয়ে ভাল লাগে। এয়া দেখিছে নহয়, কিন্তু মই নামবোৰ নাজানো, কিন্তু মোৰ মনটো বিৰাট ভাল লাগে। ৰাতিপুৱা শুই উঠি দেখাবলৈতো আৰু ভাল লাগে। এইটো এটা ইমান ধুনীয়া বগা ফুলটো, আৰু ইয়াত বিভিন্ন ধৰণৰ ফুল লাইক এলোভেৰা, তাৰপিছত জবা ফুল আৰু বহুত ধৰণৰ কিবা কিবি ফুল আছে, নাম নাজানো। কিন্তু এইটো এটা চাওকচোন, এইটো ডাৰ্ক পিংক কালাৰৰ হয়, কিন্তু আৰু এটা আছে ছেইম এনেকুৱা, এইটো লাইট পিংক কালাৰৰ, একেই দুইটা। Hey guys, welcome back to my channel. মই বনস্মিতা, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ব্লগলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, মোৰো ভাল। আৰু একচুৱেলি আজি পাপা, মা আৰু বাবুক আমাৰ ঘৰলৈ ভাত খাব মাতিছোঁ, বিহুৰ ভাত খাবৰ কাৰণে। অকণমান দেৰিয়ে হ'ল, বাট ষ্টিল মাতিছোঁ। আৰু আজি ভাবিছোঁ যে 10টামান বেলেগ বেলেগ ধৰণৰ আইটেম বনাম, আৰু একেবাৰে ট্ৰেডিশ্যনেল অসমীয়া থলুৱা নন ভেজ থালি এখন বনাম বুলি ভাবিছোঁ। তেন্তে ব'লক জলদি জলদি আৰম্ভ কৰোঁ, কাৰণ টাইম লাগিব ন। ব'লক তেন্তে, ব'লক প্ৰথমতে মিঠাৰে আৰম্ভ কৰোঁ। আৰু গাখীৰখিনি এনেকৈ গৰম হ'ব দি লৈছোঁ। আৰু আজি কলা চাউলৰ পায়স খাম বুলি ভাবিছোঁ, সেইকাৰণে কলা চাউল দিলোঁ। আৰু ইয়াত এতিয়া যাব তেজপাত, তেজপাত আপোনালোকৰ হিচাপত দিলে হ'ল, মই দুটা তিনিটা দি দিছোঁ আৰু এনেকৈ। আৰু অকণমান এতিয়া লাৰি ল'ম ধুনীয়াকৈ। ইয়াত যোগাৰ কৰি লৈছোঁ কাজু, খিচমিচ আৰু ইলাইচি, এতিয়া ঢালি দিম গোটেইখিনি। আৰু এইফালে ইয়াত চেনি যোগাৰ কৰি লৈছিলোঁ, আপোনালোকৰ হিচাপত চেনিটো দিলে হ'ল আৰু। এইখিনিতে এটা কথা কৈ লওঁ, কলা চাউলৰ পায়স বনাব হ'লে চাউলটো বহুত আগতে ভিজাই থ'ব লাগে, নহ'লে বা সিজি নাহে। আৰু বহুত টাইম লাগে কিন্তু দেই বনাওঁতে, নৰ্মেল চাউলৰ নিচিনা নহয়। এয়া চাওকচোন, অকণমান এতিয়াও সিজিব বাকীয়ে আছে, ইমান দেৰি হ'ল। আৰু এতিয়া এনেকৈ সিজিয়ে আছে, সিজিয়ে আছে। চাউলটো কমেও 3-4 ঘণ্টা সিজাই থ'ব আৰু, মানে পানীত ভিজাই কিনে। আৰু অকণমান টাইম লাগিব এনেকৈ বনাওঁতে বনাওঁতে, ফাইনেলি মোৰ হৈ গ'ল। নেক্সট এতিয়া বনাব লৈছোঁ কলডিল ভাজি। আৰু এইফালে পিঁয়াজ জলকীয়া ৰেডি কৰি লৈছোঁ, পিঁয়াজ আৰু জলকীয়াখিনি দি লৈছোঁ তেলত এনেকৈ। ভয় লাগে মোৰ, দূৰৰ পৰা দিছোঁ এইকাৰণে। এতিয়া ইয়াত দি দিছোঁ কলডিলখিনি, আৰু দিছোঁ এতিয়া নিমখ, আপোনালোকক যিমান লাগে সেইটো হিচাপত দিলে হ'ল। আদা নহৰু অকণমান দি দিছোঁ, মোৰ ভাল লাগে ফ্লেভাৰটো, সেইকাৰণে য'তে ত'তে দি থাকোঁ আৰু। তো এনেকৈ ৰেডি হৈ যাব এইখিনি এতিয়া। এতিয়া আকৌ বেলেগ এটা ডিছৰ কাৰণে এনেকৈ 1/2 কাপ তিল লৈ লৈছোঁ আৰু কেৰাহীত বহাই দিছোঁ। খালি কেৰাহী, তেল চেল নাই, কিন্তু অকণমান ভাজি ল'ম এনেকৈ। তিল ভাজি ৰেডি হৈ গ'ল। এতিয়া এয়া মাছ, লোকেল ৰৌ মাছ, আৰু এয়া মাছৰ কণী, এইটো এটা মাছ, এইটো পুৰিব লাগিব। এইফালে কাচকল ফ্ৰাই কৰি আছোঁ, আৰু ইয়াত অকণমান মই ধনিয়া দি দিম, কাৰণ মোৰ ফ্লেভাৰটো বহুত ভাল লাগে ধনিয়া দিলে। এইফালে আকৌ মাটিৰ দালি ৰেডি হৈ গ'ল। এইফালে মাছ ফ্ৰাই কৰি আছোঁ, আৰু এয়া মাছ ফ্ৰাই হৈ গ'ল। আৰু এইফালে হ'ল যে নৰসিংহ আৰু ভেদাইলতাৰ জোল বনাইছোঁ। গোটেই খানাবোৰ আজি ঔষধি টাইপৰে হ'ব আৰু। আকৌ ইয়াত তেল গৰম কৰি লৈছোঁ, তাৰপিছত পিঁয়াজ দি দিছোঁ। পিঁয়াজৰ লগত ইয়াত আদা নহৰু জলকীয়াৰ পেষ্ট দিছোঁ। এতিয়া কিন্তু মোৰ ফেভৰেট ডিছটো বনাই আছোঁ, মাংস। এতিয়া ইয়াত হালধি দি দিছোঁ অকণমান, আৰু নিমখ, আৰু দিম এতিয়া ধনিয়া পাউডাৰ। মই আগতে মাংসখিনি মেৰিনেট কৰি থৈ দিছিলোঁ হালধি, নিমখ আৰু ধনিয়া পাউডাৰ দি। মই এতিয়া মাংসখিনি যোগ কৰি লৈছোঁ, আৰু ভাজোঁতে ভাজোঁতে কালাৰটো এনেকুৱা হ'ল। আৰু তিলখিনি পিচি লৈছিলোঁ, ভাজি থোৱা তিলখিনি, আৰু তিল দিয়াৰ পিছত ক'লা হৈ গ'ল, সেইকাৰণে বেছি হালধি নিদিলেও কথা নাই। আৰু আপোনালোকৰ হিচাপত যিমানখিনি পানী লাগে তেনেকৈ দিলে হ'ল, যিমানখিনি ঠিক গ্ৰেভি লাগে নে জোল বেছিকৈ খাব বিচাৰে সেইটো হিচাপত দিলে হ'ল পানীখিনি। আৰু এইফালে পুৰি আছোঁ বিলাহী, মাছটো পুৰিম বুলি যে কৈছিলোঁ, এয়া মাছ এইটো। আহি পালে পাপাহঁতে,
বা আজি দেখোন একেবারে বেলেগ ড্রেস পিন্ধি আইসা এটা উদয়পুরের পর আনাটো না হ্যাঁ হ্যান্ডসাম হে এসো পুরা এনে হ্যান্ডসাম তুমি হ্যাঁ মাত করি ভাল মাক জুকাই থাকে আর পাপায় মার খং উঠার কারণে মোর ব্ল্যাক রাইসর পায়কটো দেখাত এনেকুয়া হইছে ফার্স্টতে চাখিনি খাই লব দিও আর পাপা হাতক এতিয়া কেন গাইছে পাপা কেন গাইছে পায়কটো আৰু মোৰ নন ভেজ অসমীয়া থালিখন ৰেডি হৈ গ'ল মই 10টা আইটেম বনাম বুলি ভাবিছিলোঁ সজাগে বনাইহে এৰিলোঁ বাপৰে আৰু এইটো হ'ল যে মুগৰ চাটনি আলু পিটিকা বিলাহী পোৰা ৰঙালাও পিটিকা কলডিল ভাজি মাছ পোৰা আৰু এইটো কাচকল ভাজি আৰু এইটো নৰসিংহৰ ভেদাইলতাৰ দি মাছ এইটো তিলৰে চিকেন আৰু এইটো মাহৰ দালি কেনেকুৱা হৈছে পুৰা আসামিজ থালি ভাল লাগিছেনে টেষ্টি হৈছে ফাইনেলি খোৱা বোৱা হ'ল আৰু মোৰ ভাল লাগিল খাই কিনে নিজে বনাইছোঁ আৰু নিজেই কমপ্লিমেণ্ট কৰি আছোঁ চাওক কিন্তু ঘৰৰ বোলে সবৰে ভাল লাগিছে আৰু আপোনালোকৰ কেনেকুৱা লাগিল দেখি পেলাই থালিখন প্লিজ কমেণ্ট এটা কৰি জনাব খাইতো আৰাম লাগে মজা লাগে 10 মিনিটতেহে হৈ যায় কিন্তু বনাওঁতেহে পুৰা আধা মৰা আধা ঢুকাই যায় মানে কিমান যে টাইম লাগিল যি কি নহওক ভাল লাগিল ইচ্ছা আছিল মোৰ মানে এনেকৈ বনাবৰ কাৰণে ফাইনেলি বনালোঁ তেন্তে আজিলৈ এইখিনিতে এৰিছোঁ ভিডিঅ'টো চাই কেনে পালে জনাব কমেণ্ট এটা কৰি প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই এভৰিওৱান টেক কেয়াৰ